তোমাৰ মৰমৰ শেৱালি পাহি সৰি পৰাচোন বহুদিনেই হ'ল। একাজলি আশা বুকুৰ পিয়াহৰ আঙুলিৰ মাজেৰে পমি পমি গ'ল। ৰাধিকা, তুমি যোৱা বাটেৰেই হেঁপাহবোৰ গুচি গ'ল। ভাল পোৱাও আধৰুৱা হৈ ৰ'ল। হৃদয় মুৰুলিত আজি সেই সুৰ নাবাজে, যি সুৰৰ ছন্দত তোমাৰ মুখৰে প্ৰাণ খুলি নাচিছিল। প্ৰেমৰ গৰলে সেই গীত নোবোৱা হ'ল, যি গীতৰ ৰাগীত তোমাৰ গোলাপী উঠে হাঁহিছিল। ৰাধিকা, হিয়াখন তোমাকেই সপিছিলোঁ, মাৰিলা, খুচিলা, ভাঙিলা। তথাপি আহ কৰা নাই মই কাতৰত। বেছি দিলা মোৰ নিভাজ মৰমক বদনাম বজাৰত। আজি বুজি উঠিছো মই, ৰাধিকা, বুজি উঠিছো মই, স্বাৰ্থপৰ দুনিয়াত ভাল পোৱাৰ মূল্য শূন্য। বিশ্বাসৰ তৰাজুত হৃদয়ৰ ওজন শূন্য। আধৰুৱা মৰমৰ জোৰোঙা বান্ধি খেপিয়াই খেপিয়াই ভ্ৰমিছো জীৱন বাট। অৰ্থ একো বিচাৰি নাপাওঁ জীয়াই থকাৰ, জীয়াই আছো মাথো মৃত্যুৰ অপেক্ষাত। নভবাকৈয়ে ঘটিছিল বহু ঘটনা, পোৱা নোপোৱাৰ মাজত হেৰুৱালো নিজৰেই ঠিকনা। নিজানৰ প্ৰতিটো হুমুনিয়াহৰ অৰ্থ যেন আজি মাথো বিফলতা। আবেগৰ শবদেৰে উপচা জীৱনৰ ৰিক্ততা। যদিওবা তোমাৰ স্মৃতিবোৰেই মোৰ বেদনাৰ প্ৰতিষেধক, তথাপি সেই স্মৃতিয়েই দিন চেৰেকত হ'বগৈ মোৰ শ্মশান যাত্ৰাৰ অন্তিম সমন। যিয়ে আকুলতাৰ আলিংগনেৰে দি যাব মোক দৰদী প্ৰেমৰ জমৰ যাতনা। আৰু ঢাকি যাব মোৰ এলাগী শৰীৰ ব্যৰ্থতাৰ শুকুলা চাদৰেৰে।